এইটু হওয়া হলে ভালেই পালোহেতেন, কিন্তু এখেতে হোস্টেলত গৈ নাপালেগে। তিনি চারি মাহর আগতে বুলে হোস্টেলর পৰা গল। ও, এইটো বৰ ডাঙৰ কথা হল। আপোনালোকক একো খবৰ দিয়া নাই? নাই দিয়া। এজনীয়ে ছোৱালী, তাইকে লৈ জীয়াই আছো, কি কৰো মই মানে একো ভাবিবই পৰা নাই। মই তে দেৰি নকৰো বুঝিছা, এতিয়া পইচা পাতি পুৰা ৰেডি কৰি ৰাখিবি। মই আহিছো দি। মতা মানুহক মই নেজানো বুলি ভাবিছে হে? হেৰি, কিমান মতা মানুহক মই নাকত ধৰি চাকত ঘূৰাইছো কথা কবলে। তুমি আজি ভাত নবনোৱা নেকি? ৰহো, ভাত বনাই বনাই আমনি লাগিছে আৰু, কিমাননো কৰি থাকিবি এইখনকেও। হয় দেই, এই ভাত বনোৱাটো যে বৰ বৰিং কাম। মুম্বাইত যে বেছিভাগ হোটেলতে খাইছিলো। অমা, এটা কাম কৰিব নোৱাৰিনে? ইয়াতো হোটেলত খোৱা ব্যৱস্থা কৰিব নোৱাৰিনে? উমা, হোটেলত খালে যে বিৰাট লাভ হ'ব জানা, আৰু তোমাৰ কষ্টও কম হ'ব। হোটেলত খাই দিওঁ, বাপেৰক আজিলৈকে হোটেলত কিবা এটা খোৱা দেখিছ? আৰু লাভৰ কথা যে কৈছ, তোৰ মূৰটোত একো নাই যে সেইকাৰণে কৈছ। হেৰৌ, হোটেলত খালে এজন মানুহৰ 100 টকাতকৈ বেছি লাগিব। আমাৰ মুম্বাইত দেখোন 400-500 টকা লাগে এজনতেই। আমি 4টাই খালে দেখোন 4×4 বহুত পৰিব। দেউতাৰক মূৰত তেল টেঙা দিব লাগিব। ৰচোন, এই দিবকৰ কথাটো কি কৰিলে? ছোৱালীজনী সোমাবলৈ দিলেনে? দেউতাই হেনো ঠিকছে দম দি থৈ আহিছিল। অৱশ্যে ছোৱালীজনী নাছিল, বুঢ়াটোৱে আছিল। বুঢ়াটোক ঠিকছে কথা শুনাই থৈ আহিছে দেউতাই। বাপেৰৰ জুলুঙাৰ মেকুৰী ওলাই পৰিলে, হেনটো যোৱাটি গ'ল, ফেঁচাটো অহাদি উভতি আহিলে। অমা, এই জুলুঙা মানে কিনো? জুলুঙা মানে বেগ। তোক কৈ এইবোৰ কথা একো লাভ নাই। এজনী সাধাৰণ ছোৱালীলে ইমান বহে, নিজৰ মাইকীজনীৰ ওপৰতহে মতাটো, বাকী চবৰ আগত খেৰৰ খুটা। আজি যদি দীপকক ঘৰত সোমাবলৈ নিদিয়ে নহয়, চাবি মই কাইলৈ কি কৰিম। ভাড়াতীয়াৰ কথা মতে ভাড়াঘৰ নচলিব নহয়। মোক চিনি পোৱা নাই, ময়ো কমলা কাকতি হৌকা ধৰা হয়। অমা, খেৰৰ সূতাটোনো কি বস্তু? এই এজনী, পাকঘৰলৈ আহ, ভাতকেইটাত অকণমান লাগি দেহি, নহ'লে মই আলু পিটিকা ভাত খুৱাম, কৈ দিলো, তেতিয়া মোক নুখিবি কিন্তু। দেউতাইনো কি যে বস্তুবোৰ পেলাই ফুৰে নহয়। দেউতাৰ জুলুঙাৰ মেকুৰীটো ক'ত গ'ল বিচাৰিব লাগিব, নহ'লে মিছাতে এনেই মেকুৰীটো বিচাৰি বিচাৰি হুলস্থুল কৰি ফুৰিব। ৰাস্তাততো পেলাব নালাগে, ঘৰতে পেলাইছে। ৰাস্তাত পেলালেওনো বিচাৰিম কেনেকৈ? ঘৰতে বিচাৰিব লাগিব ভালকৈ। কি মেও মেও কৰি আছ? শুই থকা দেখা নাই নেকি? এতিয়া কিবা শুৱা সময় নেকি? মায়ে ভাত বনাবলৈ গৈছেহে। নুশুই কি কৰিম, নুশুই কি কৰিম? ডিউটিৰ কথাটোতো চিন্তা কৰিব নোৱাৰো, ওলাই গ'লে লোকেল টেক্স বিচাৰে, সেইকাৰণে শুয়ে আছো আৰু। শুই শুই ভাবি আছো জীৱনটোত কি কৰিম কি কৰিম, সেইকাৰণেই টোপনি গুচি গৈছে। জুলুঙাৰ পৰা বস্তুটো ওলাই গল ক'ত? কৈছো নহয়। দেউতাই জুলুঙাতে মেকুৰী পোৱালি এজনী ভৰাই আনিছিল, ওলাই গল, এতিয়া তাকেই বিচাৰি আছো। ঐ জাননে, মেকুৰী পোৱালি এজনী কিন্তু ঘৰত থাকিলে কি ভাল লাগিব ন, খেলিও থাকিব পাৰিম। তাকে বিচাৰি আছো জাননে, ক'তনো পেলালে। দেউতাক খুদিব লাগিব, ক'তনো পেলালে। মিয়াও, মিয়াও, মিয়াও।
ইজনীয়ে যেনেকে মেও মেও কৰিছে মেকুৰী নিচিনাই লাগিছে তাইক। মেকুৰীটো জুলুঙাৰ পৰা হেৰাই গ'ল, ভালেই হ'ল মুঠতে, নহ'লে ময়ে ডিঙি চেপি মাৰিলোহেঁতেন। কি কি যে হৈ নাথাকে ঘৰখনত, শুবলৈ শান্তি নাই। অহ শান্তি। তয়ো খাই ল। আইজো মোলৈকো আনিছ? ৰচোন ইয়াতে ক'ৰবাত বিচি মিহলা দিয়া নাইতো। কি যে কথাবোৰ ক, কাইলৈ পৰহিলেতো মৰিবিয়ে, আজিনো কিয় বিধাল দিওঁ? কি ক'লি, কাইলৈ পৰহিলৈ মৰিম মানে? মানুহটো চিৰদিনৰ কাৰণে জীয়াই নাথাকে, কাইলৈ বা পৰহিলৈ কোনোবা দিনাখনতো মৰিবই। খা কাকা, খাই ল, ঐ ভাবি থাকিব নালাগে, খা। ই বহুত টকা খৰচা কৰিছে বুজিছ, তোকো খুৱাইছে, ই 10 টকামান খৰচা কৰিছে নেকি? কি 10 টকাৰ কথা কৈছা, নগদ 100 টকাতকৈ বেছি খৰচ হৈছে। হয়নে 100 টকা? ঐ খা খা, একেবাৰে চাফা কৰি খা, তহঁত দুটা মিলা প্ৰীতি কৰি থাকিলেহে মোৰ মনটো ভাল লাগে। খা খা, চিন্তা কৰিব নালাগে, কাইলৈ পৰা সকলো চিন্তা একেবাৰে নাইকিয়া কৰি দিম নহয়। চিন্তা মানে? ঐ তাৰ মানে কি সম্পত্তিৰ ভাগ বতৰা কৰিবি নেকি? সকলো সম্পত্তি তোৰেই। আজো মোক দিবি, তই একো নল। নালাগে, কাইলৈ পৰা মোক একোৱেই নালাগে, আৰু হাই কাজিয়া বিলাকো নাথাকিব, চাৰিওফালে শান্তিয়ে শান্তি। খা। তহঁতে একো নাখাওঁ নেকি? এ খাম খাম, দীপক আহক, দুইটা একেলগতে খাম। ঐ সেইডালক আকৌ কিয় মাজত সোমোৱাইছ? এইবোৰ তোৰ মোৰ বাইক ভায়েকৰহে কথা, বাহিৰা মানুহক লাই দিব নালাগে নহয়। ঐ সম্পত্তিখিনি ভাগ বতৰা কৰি ল'ম। এ হ'ব, তই এইবোৰ চিন্তা কৰিব নালাগে, মই সকলো ব্যৱস্থা কৰি থৈছো নহয়, মুঠতে তই হেঁপাহ পলোৱাই খা। নাপাওঁ আৰু এইটো খানা খাবলৈ। মানে এনেকুৱা খানা খাবলৈ, মানে ভাইৰে বনোৱা খানা খাবলৈ ক'ত পাবি তই? খা, মই অলপ আহোঁগৈ দেই, খা। ইমান খোৱাবলৈ জোৰ কৰিছে কিয়? দিছে দিছে নেকি বাৰু? অ মোমাই, মোৰ পৰা অলপ লৈ খোৱাচোন। হয় নেকি? দে ৰবি ৰবি ৰবি। বঢ়িয়া হৈছে অ। একো হোৱা নাইতো? নাই হোৱা। মানে ডিঙিত ডিঙিটো পৰিছে নেকি? নাই পুৰা অ, বৰ সোৱাদ লাগিছে, খা খা। আৰা কিনো এনে মহাদেৱৰ ব্যঞ্জন ৰেঞ্চাহে, ইমান সময় লাগিছে, কি ৰেঞ্চা? আপোনাৰ মূৰটো। বাহ বাহ বাহ, এটা কাম কৰিবা, মোৰ মূৰটোৰে মুড়ি ঘণ্ট নহলে বেঙেনা দি গ্ৰেভি বনাবা। এ হ'ব, ফটো আমি কৰিব নালাগে, ইটো আহিব সুধিব ভাত হ'লনে, সিটো আহিব সুধিব ভাত হ'লনে, মই যেনিবা ভাত ৰন্ধা মেচিনহে। আৰা কি কথা কোৱাহে, তুমি ভাত বনোৱা মেচিন নহয়, তুমি হলা আমাৰ পৰিয়ালৰ আটাইতকৈ প্ৰয়োজনীয় মাল্টিপাৰ্পাজ মেচিন। তথাপিও মেচিন এইটো? অ হেৰি নহয় দীপকৰ কি হ'ল? অহ বুজা পৰা প্ৰায় হৈছে, খবৰ এটা কৰি আহিলোঁ মই, ইহঁতক সোমাবলৈ দিছে, কিন্তু কথা এটা মই বুজি নাপালোঁ, তাই ইমান সহজে কথাটো কিয় মানি ল'লে? অৱশ্যে মই কিন্তু তামাম দম দি থৈ আহিছোঁ। গম পালোঁ, ক'ত দম দিলে, হ'ব দিয়ক, দীপকক যে সোমাবলৈ দিলে সেয়ে বহুত। আৰা আৰু এটা কথা বুজা, এই ভতিজা আৰু দীপকৰ ইমান ফূৰ্তি কিহৰ, তাহাঁতৰ যেন একো হোৱাই নাই, দুইটাই হেনো ক'ৰবাত পৰি থাকিব, এটাই ক'লে এক ৰাতিৰ কাৰণে। আৰা এক ৰাতিতনো কি স্কোৱাচটো ৰঙা হৈ যাব হে? এ থক হে, এই ভাৰাতীয়াৰ কথাত ইমান মূৰ ঘমাব নালাগে। ঠিকেই কৈছা, অ চিন্তা নকৰিলেও নহ'ব নহয়। ঠিকেই কৈছা। এ ৰ'বচোন, এই মিছেছ বৰুৱা আহিছিলে, বৰুৱা বোলে শ্বিলঙলৈ গৈছে, তেওঁলোকৰ তাতে ছোৱালীজনী পঢ়ে নহয়, এই বৰুৱা গৈ পেলাই বোলে হোষ্টেলত ছোৱালীজনী নাপালে, 3-4 মাহৰ আগতে হেনো হোষ্টেল এৰিলে। তেতিয়াহ'লে ক'ত গ'ল? তাকে মাজতে বোলে এবাৰ ফোন কৰোঁতে কোনোবা এটা লৰাই ধৰিলে, মাকে কাৰোবাৰ লগত বিয়া হৈ গ'ল বুলিহে সন্দেহ কৰিছে, বুজিছেনে? অ তাৰমানে বৰুৱাই জোঁৱাই পালে, বিয়নি বা কেনেকুৱা, বৰুৱাৰ পইণ্ট অফ ভিউৰ পৰা কৈছো। এ হ'ব, লোকৰ কথা ইমান চিন্তা কৰিব নালাগে, নিজে ঠিক হওক প্ৰথমতে, কোনো কম নহয়। মায়ে কৈছে তোমাৰ হেনো জুলুঙাৰ মেকুৰী ওলাই গ'ল। হয় নেকি?
মেকুৰী পোৱালি এজনী হোৱা হলে যে কিমান ভাল লাগিলাহেঁতেন। হে ভগৱান, মোক ল'ৰা ছোৱালী দুটা দিলা, দুইটাৰে মগজুত অকণমানো ঘিউ নিদিলা, কৈছো নহয়। হেৰ, এইষাৰ অসমীয়াৰ এষাৰ প্ৰবচন, কথিত এষাৰ কথা, তহঁতি মানে একোৱে নাজান, কৈছো নহয়, যা ইয়াৰ পৰা। মানে মই ক'ব খুজিছো, যিটো বস্তু তোমাৰ গাত নাই ইহঁতৰ পৰা বিচাৰিলে নহব নহয়। এ তথাপিতো আৰু, অ ৰবচোন, কি ক'লে আপুনি? একো নাই কোৱা। কি ক'লে, কি ক'লে কওকচোন, কি ক'লে? হেল্ল' হেল্ল' মাইক টেষ্টিং, একো কোৱা নাই। না না না, অলপ আগতে আপুনি কি ক'লে? অলপ আগতে তাকে ভোক লাগিছে বুলি ক'লো। নহয়, আপুনি কিবা এটা বেলেগ কৈছিলে কওকচোন। নহয়, আপুনি কি কৈছিলে কওকচোন? ভোক লগা বুলি কৈছিলে? নহয়, আপুনি কি কৈছিলে কওক? তেৰকা ভোক লগা বুলি কৈছিলে? নহয় নহয়, আপুনি কি কৈছিলে কওকচোন? নহয়, কওক কি কৈছিলে? যিটো বস্তু তোমাৰ মাজত নাই সেইটো বস্তু সিহঁতৰ মাজত বিচাৰিলে কেনেকৈ হ'ব? কোনে কামটো কৰিলে? কেওঁতে বন্দবস্ত কৰিছে তাকো মাইকী, বজাৰৰ পৰা লৈ আহিব পাৰিলেহেঁতেন দেখোন। কাকতি নহয়তো। তোক কোনে ক'লে মেকুৰী অনাৰ কথা? ভণ্টিহে কৈছে তোমাৰ কিবা জুলুঙাৰ পৰা মেকুৰী এটা হেৰাল। তাইৰ লগতে তয়ো মূৰ্খ হৈছ। মানে আগবঢ়াইছে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট। এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক। ইনো হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে, আনওয়ান্টেড 21 ডেজ গর্ভনিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোট, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগন্যান্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, মহিন্দ্রা জিটো, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর। মাছলাত অহা হলে এয়া আকৌ আজি ফ্রাই মাছ খাবলৈ মন গ'ল। কেতিয়া কি খাবলৈ মন যায় তাৰ কোনো ঠিকনা নাই। ৰাতি পুৱাৰ পৰা উঠাৰ পৰা মাছ খাওঁ, চানাচুৰ খাওঁ। মাইকী মানুহ হৈ পেলাই অনবৰতে এনেকৈ খাওঁ খাওঁ কৰি থাকিব লাগেনে? আগৰ জনমত হিড়িম্বা ৰাক্ষসীৰ বংশধৰ আছিল নেকি? হেমন্ত কাকতিৰ ভাড়া ঘৰ? কাকতিৰ ঘৰত কাৰ ইমান মৰখক লাগিল? কাকতিৰ বাদেতো ঘৰত তেনেকুৱা মানুহ নাই যে ঘৰতে মাল খালাচ কৰিব। দাদা, এড্ৰেছটো ঠিক আছে ন? আছে আছে আছে। এটা কাম কৰা, সেই যে টাৰ্ণিংটো দেখিছা সেইফালে সোমাই যোৱা, দীঘল পদূলি এটা দেখিবা, সেইখনে হেমন্ত কাকতিৰ ঘৰ। পাছে কেইটা? একটা। তাকো মাইকী, মাইকী হলে বৰ জামালে পাওঁ মালিক, ইহঁতেহে জানে কা কৰিব। ঠিক আছে মালিক, মোৰ তাত যাব, একদম তাজা মাল দি পঠাব। ঠিক আছে, আহো মালিক। অঁ যোৱা। কোনে কামটো কৰিলে? কেওঁতে বন্দবস্ত কৰিছে তাকো মাইকী, বজাৰৰ পৰা লৈ আহিব পাৰিলেহেঁতেন দেখোন। কাকতি নহয়তো। হ'বও পাৰে, মোৰ পৰা লুকুৱাবও পাৰে। মাছলা এটা অহা হলে ক'ত? এইফালে এই দেউতা, পেপাৰখন দিয়াচোন অলপ। দেখা নাই মই পেপাৰখন চাই আছো। নহয় ময়ো চাম। বাই দা ৱে, হঠাৎ আজি ৰাতিপুৱা তই পেপাৰখন চাব বিচাৰিলি যে?
এনেতো পেপার খন চকুহে ফুরাও মানে রাখি ফলটো চাম বলে ভাবিছিল। এই মূর্খ, এইবিল সব বকবাস হয়। কেতিয়াবা শুনিছ কোনোবা মানুহৰ রাখি ফল মতে কিবা মিলিছে? আরে রাখি ফলটো চালেহে গম পাম কি ঘটনা রাখি ফলৰ মতে হোৱা নাই। ল নহলে আকো রাখি ফল লিখাটোৱে বেয়া পাব নহয়। একেবুৰে কথা। অ হেৰি নহয়, তুমি এই মেকুৰী চেকুৰী অনাতকৈ কিবা কুকুৰ এটা আনিবাচোন। তোক কোনে ক'লে মেকুৰী অনাৰ কথা? ভণ্টিহে কৈছে তোমাৰ কিবা জুলুঙাৰ পৰা মেকুৰী এটা হেৰাল। তাইৰ লগতে তই মূৰ্খ হৈছ। মানে মাৰে প্ৰসংগতে, মানে কথা প্ৰসংগতে কৈছিলে। অৱশ্যে এতিয়া মই প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰিব নোৱাৰোঁ। মুঠতে জানি থ মই কোনো মেকুৰী অনা নাই। ঠিকেইটো, আমাৰ ঘৰততো কোনো জুলুঙা চুলুঙা নাই, চবটো বেগ। এই ভণ্টি মানে বুৰ্বক বুইছা, কালিৰ পৰা মেকুৰী বিচাৰি আছে। তাই আচলতে এই জুলুঙা আৰু বেগৰ মাজৰ ডিফাৰেঞ্চটো নাজানে। মস্ত মূৰ্খ মানে। এখন লোৱা পঢ়া। হয় নেকি? তাৰমানে আমাৰ জুলুঙা থকা হ'লে মই মেকুৰী আনিব লগা হ'লহেঁতেন। বাহিৰত গৈনো কি হব? ও আংকুল দা, গাত ৰ'দ বতাহ লগালে এই স্বাস্থ্য হেনো ফিনফিনিয়া হৈ থাকে, সেইকাৰণে। কি হল? নাই একো নাই, আংকুল দাক অকণমান বাহিৰলৈ লগ ধৰিছো, কিমান ভিতৰতে সোমাই থাকে। কি মালিকে যদি গম পাই যায়? ভাই আহিব, ভাই আহিলে এই মালিক চালিক সব চুপ হৈ যাব। সিনেমাত দেখা নাই ভাইৰ মুখত কেনেকৈ সব নিমাত হৈ ভিজা মেকুৰীটো হৈ থাকে? নহয় মানে মই গুৱাহাটীত বহুদিন আছো যদিও ভাই চাইৰ লগত মুখামুখি হোৱা নাই যে, এক্সপিৰিয়েঞ্চ নাই। এ মোৰনো সেই এক্সপিৰিয়েঞ্চ নেকি, হেৰাল ক'ত আছে? চিনেমাত দেখাটোহে কৈছো। অ' আংকুল দা, এই আপোনাৰ কাৰণে ৰৈ আছিলো, অকণমান বাহিৰত ৰংগচোন বোলক। বাহিৰত আকৌ কেলে? হে ইমানবোৰ প্ৰশ্ন কিয় কৰি থাকিব লাগে? বাহিৰলৈহে মাতিছে, বলি হালনি নিব খোজা নাই নহয়। বাহিৰত গৈনো কি হ'ব? অ' আংকুল দা, গাত ৰ'দ বতাহ লগালে এই স্বাস্থ্য হেনো ফিনফিনিয়া হৈ থাকে, সেইকাৰণে। কি হ'ল? নাই একো নাই, আংকুল দাক অকণমান বাহিৰলৈ লগ ধৰিছো, কিমান ভিতৰতে সোমাই থাকে। কি ভালেই হৈছে বুইছে, বুঢ়াটোক বাহিৰলৈ নিলে গোটেই ৰুমটোৰ তালাচী চলাব পাৰি। ক'তনো কি লুকুৱাই থৈছে? সেইকাৰণেতো বুঢ়াক বাহিৰলৈ নিব ওলাইছো। আপুনি যিমান মন যায় সিমান তালাচী চলক, ভালকে তালাচী চলক। হয় হয়, সেইকাৰণেতো বাহিৰলৈ বুদ্ধি কৰি বুঢ়াটোক নি বাহিৰৰ পৰা তলা মাৰি দিম, নহ'লে আহোঁ আহোঁ কৰি থাকিব নহয় অনবৰতে। ঠিকে কৈছ, গোটেই ৰুমটো তালাচী চলাম যদি তহঁতি একো নিয়া নাই। ঐ তহঁতে কি ফুচ বুজাই আছ? হে একো নাই একো নাই, বাহিৰলৈ যাওঁ বলক। এওঁলোকেনো কি ভুভাই আছে মই বুজি পোৱা নাই। বলো বলক বলো, আজি বাহিৰতে লাঞ্চ কৰিম বলক। ক'ত থব পাৰে বাৰু? হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপারবেস্ট মল 33 কেশকালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট, এয়ারটেল হল স্বীকৃতভাবে ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, ইনো হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স,
আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, প্রেগা ক্যাম, প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, মহিন্দ্রা জিটো, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর।